এতিয়া আমি নবম শ্রেণীৰ তৃতীয় খণ্ডৰ ইতিহাস আৰু অর্থনীতি বিজ্ঞানৰ দ্বিতীয় অধ্যায় চৰকাৰৰ প্ৰকাৰ আৰু শ্রেণী বিভাগ এই চেপ্টাৰটোৰ ওপৰত আমি কিছুমান MCQ চাবলৈ চেষ্টা কৰিম, ঠিক আছে? কিছুমান সৰু সৰু প্ৰশ্ন আমি চাম। এতিয়া চোৱা, 14 নম্বৰ পেজত চোৱা, এই লাইনটোলৈ চোৱা। লিখকে আধুনিক যুগৰ চৰকাৰসমূহক মূলতঃ দুভাগত ভগাইছে। কি কি ভাগত ভগাইছে এইটো আমাৰ প্ৰশ্ন হ'ব পাৰে, যে লিখকে আধুনিক যুগৰ চৰকাৰসমূহক কেইটা ভাগত ভগাইছে আৰু কি কি ভাগত ভগাইছে, 1 নম্বৰ বা 2 নম্বৰৰ প্ৰশ্ন হ'ব পাৰে। তেতিয়া লিখিবা যে দুটা ভাগত ভগাইছে, এটা হ'ল একনায়কতন্ত্ৰ বা স্বৰতন্ত্ৰ আৰু আনটো হ'ল গণতন্ত্ৰ, ঠিক আছে? এতিয়া আকৌ প্ৰশ্ন এইটোও হ'ব পাৰে যে একনায়কতন্ত্ৰ কাক বোলে বা গণতন্ত্ৰ কাক বোলে বা কি, এইটো আমাৰ প্ৰশ্ন হ'ব পাৰে। ইয়াতে চোৱা, এইটো চোৱা, এই লাইনটো চোৱা। কিছুমান দেশত এতিয়াও একোজন ব্যক্তিৰ বা এটা ৰাজনৈতিক দলৰ একচৈত্ৰী শাসন চলি আছে, আৰু এনেকুৱা শাসন ব্যৱস্থাক কি বোলে, একনায়কতন্ত্ৰ বোলে। মানে এজন ব্যক্তিয়ে কি কৰে, শাসন কৰে। কিছুমান দেশ এতিয়াও এনেকুৱা আছে য'ত এজন ব্যক্তি বা এটা ৰাজনৈতিক দলে শাসন কৰে, তেনেকুৱাবিলাকক কি কয়, তেনেকুৱা শাসন ব্যৱস্থাক আমি কওঁ একনায়কতন্ত্ৰ, ঠিক আছে? আৰু গণতন্ত্ৰ চোৱা, ইয়াতে আছে এইটো চোৱা। গণতন্ত্ৰ হ'ল জনসাধাৰণৰ কল্যাণৰ বাবে জনসাধাৰণে চলোৱা শাসন, ঠিক আছে? এইটো 1 নম্বৰৰ কাৰণে এইখিনি লিখিলেই হৈ যাব। যদিহে এতিয়ালৈকে আমাৰ এই চেনেলকেইটা ছাবস্ক্রাইব কৰা নাই, চেনেলকেইটা ছাবস্ক্রাইব কৰি দিবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি দিবলৈ একেবাৰে নাপাব। চোৱা, এতিয়া আমাৰ আৰু এটা প্ৰশ্ন হ'ব পাৰে যে পৰোক্ষ গণতন্ত্ৰ কি, 1 নম্বৰ কুৱেশ্যন এইটো আমাৰ আহিব পাৰে। লিখিবা যে আধুনিক যুগত গণতন্ত্ৰত প্ৰতিনিধিৰ যোগেদিহে সৰ্বসাধাৰণে শাসনত অংশগ্ৰহণ কৰিব পাৰে বাবে এনে গণতন্ত্ৰক পৰোক্ষ গণতন্ত্ৰ বোলে, ঠিক আছে? তাৰপিছত চোৱা, সংসদীয় পদ্ধতিৰ চৰকাৰ। এই সংসদীয় পদ্ধতিৰ চৰকাৰৰ ওপৰতো আমাৰ প্ৰশ্ন হ'ব পাৰে যে সংসদীয় পদ্ধতিৰ চৰকাৰক আৰু আমি কি চৰকাৰ বুলি জানিব পাৰোঁ বা আন এটা নাম কি, সেইটো আমাৰ প্ৰশ্ন হ'ব পাৰে। চোৱা, সংসদীয় চৰকাৰক বেষ্ট মিনিষ্টাৰ মডেল চৰকাৰ বুলিও কোৱা হয়, এইটো মনত ৰাখিবা। বা এনেকৈও আহিব পাৰে বেষ্ট মিনিষ্টাৰ মডেল চৰকাৰ বুলি কাক কোৱা হয়, তেনেকৈও আহিব পাৰে, ঠিক আছে? প্ৰশ্নটো এইখিনি মনত ৰাখিবা। আৰু ইয়াতে কিছুমান সংসদীয় পদ্ধতিৰ চৰকাৰৰ বৈশিষ্ট্য আছে, এই বৈশিষ্ট্যবিলাক চাবা। এইবিলাক তোমালোকৰ 5-6 নম্বৰৰ কুৱেশ্যন হৈ যাব পাৰে, ঠিক আছে? ইয়াতে এইবিলাক দিয়া আছে, 5টা পইণ্ট দিয়া আছে, এই 5টা পইণ্টৰ পৰা অলপ অলপ লিখিলে হৈ যাব। তাৰপিছত চোৱা, পেজ নম্বৰ 19 নম্বৰ পেজত চোৱা, এককেন্দ্ৰীয় চৰকাৰ। তো এককেন্দ্ৰীয় চৰকাৰ কি, সেইটো আমাৰ প্ৰশ্ন হ'ব পাৰে 1 বা 2 নম্বৰৰ। ইয়াৰ পৰা লিখিবা, যি পদ্ধতিৰ চৰকাৰত সকলো ক্ষমতা একমাত্ৰ কেন্দ্ৰীয় চৰকাৰৰ হাতত কেন্দ্ৰীভূত হৈ থাকে, অৰ্থাৎ মাত্ৰ এটা কেন্দ্ৰৰ পৰাই শাসন চলে, তেনে চৰকাৰক এককেন্দ্ৰীয় চৰকাৰ আখ্যা দিয়া হয়। মানে সাধাৰণভাৱে মনত ৰাখিব পাৰা তোমালোকে যে যেতিয়া মানে কি হয় যে এটা কেন্দ্ৰৰ পৰাই শাসন চলে বা সকলোখিনি ক্ষমতা মাত্ৰ কেন্দ্ৰীয় চৰকাৰৰ হাতত থাকে, তেনেকুৱা চৰকাৰক আমি এককেন্দ্ৰীয় চৰকাৰ বুলি কওঁ, ঠিক আছে? এককেন্দ্ৰীয় চৰকাৰৰ ওপৰত আৰু এটা প্ৰশ্ন হ'ব পাৰে যে এককেন্দ্ৰীয় চৰকাৰ থকা দেশ দুখনৰ নাম লিখা, এইটো হ'ব পাৰে, বা এখনৰ নামো লিখিব পাৰে। তেতিয়া তোমালোকে লিখিবা, চোৱা, ব্ৰিটেইন, ফ্ৰান্স, জাপান, ইটালী, নেডাৰলেণ্ড, এইকেইখন আছে দেশ আমাৰ যিকেইখন দেশত কি আছে,
শাসন ব্যৱস্থাটো বা সকলো ক্ষমতা কি হয় কেন্দ্ৰীয় চৰকাৰৰ হাতত আছে বা মাত্ৰ এটা কেন্দ্ৰৰ পৰাই শাসন চলে ঠিক আছে মানে এক কেন্দ্ৰীয় চৰকাৰ চলে এই কেইখন দেশত গতিকে ইয়াৰ পৰা যিকোনো দুখন বিৰদীপ এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰি থকা বন্ধু বান্ধৱীসকলৰ বাবে সুখবৰ তোমালোকে আমাৰ পেইড টেলিগ্ৰাম গ্ৰুপত জইন কৰি ল'ব পাৰা মান্থলি অনলি 20 rupees হয় তাত ইংৰাজী আৰু অসমীয়াত বহুতো PDF দিয়া আছে লগতে নোটছবিলাক ডেইলি আপলোড কৰা হয় কম্পিটিটিভ এক্সামৰ কাৰণে অতি প্ৰয়োজনীয় তোমালোকে জইন হ'বলৈ নাপাহৰিবা লিংক ডিছক্ৰিপশ্যনত দিয়া আছে ডিছক্ৰিপশ্যনত দি থোৱা লিংকটো ক্লিক কৰি এই লিংকটো ক্লিক কৰি মাত্ৰ টকা যদি আপোনালোকে পে' কৰে গুগল পে' পে'টিএম আদিৰ পৰা যিটো নাম্বাৰ আপোনালোকে ৰেজিষ্টাৰ কৰাৰ সময়ত দিয়ে সেই নাম্বাৰটোত হোৱাটছআপ মেছেজ বা টেক্সট মেছেজত পে' কৰাৰ পিছত এনেকুৱা ধৰণে মেছেজ আহিব ইয়াত দিয়া লিংকটো ক্লিক কৰি তোমালোকে জইন হ'বলৈ মই হিচাপত ঠিক আছে এক কেন্দ্ৰীয় চৰকাৰৰ পিছতে কি আছিল আমাৰ যুক্তৰাষ্ট্ৰীয় চৰকাৰ পেজ নাম্বাৰ 20ত চোৱা এতিয়া এইটো এটা প্ৰশ্ন হ'ব পাৰে যে যুক্তৰাষ্ট্ৰীয় চৰকাৰ কি এতিয়া কি হ'ব এক কেন্দ্ৰীয় চৰকাৰৰ বিপৰীত তাৰমানে কি এই চৰকাৰত মানে যুক্তৰাষ্ট্ৰীয় চৰকাৰত এখন কেন্দ্ৰীয় চৰকাৰ থকাৰ লগতে আৰু ভালেকেইখন ৰাজ্য চৰকাৰ থাকে ঠিক আছে বা যুক্তৰাষ্ট্ৰীয় চৰকাৰৰ উদাহৰণ হিচাপে যদি সোধে তেতিয়াহ'লে আমেৰিকাৰ নামকে ক'ব পাৰা ঠিক আছে চোৱা আমেৰিকাতে প্ৰথম যুক্তৰাষ্ট্ৰীয় চৰকাৰৰ সৃষ্টি হৈছিল এইটো এটা প্ৰশ্ন হ'ব পাৰে যে প্ৰথম যুক্তৰাষ্ট্ৰীয় চৰকাৰ ক'ত আছিল প্ৰথম যুক্তৰাষ্ট্ৰীয় চৰকাৰ ক'ত আমেৰিকাত এই লাইনটোলৈ চোৱা আমেৰিকাক যুক্তৰাষ্ট্ৰৰ গৃহভূমি বুলি কোৱা হয় এতিয়া ইয়াতে এটা প্ৰশ্ন হ'ব পাৰে যুক্তৰাষ্ট্ৰৰ গৃহভূমি বুলি কাক কয় বা কোনখন দেশক কয় কি হ'ব তেতিয়া আমেৰিকাক আৰু যদি কিয় কয় সোধে তেতিয়াহ'লে লিখিবা কাৰণ আমেৰিকাতে প্ৰথম যুক্তৰাষ্ট্ৰীয় চৰকাৰৰ সৃষ্টি হৈছিল সেইবাবে আমেৰিকাক যুক্তৰাষ্ট্ৰৰ গৃহভূমি বুলি কোৱা হয় ঠিক আছে এই ইয়াতে এইটো পেৰাগ্ৰাফত কেইবাটাও কুৱেশ্যন হ'ব পাৰে 1 নম্বৰৰ বা 2 নম্বৰ